নমস্কাৰ বন্ধু বান্ধৱীসকল, চাওক আজি মোৰ কিমান লছ হৈ গ'ল বৰষুণৰ বতৰত। চাওক কিমান ডাঙৰ কল, এটুকুৰা এটুকুৰা নহয়, মোৰ 4-5 টকা কল এই বৰষুণৰ বতৰত পূৰা একেৰাহে নেৰা নেপেৰা 4 দিন দিয়া বৰষুণে দেখিছে মোক কিমান লছ হৈ গ'ল। এটুকুৰা কল দেখিব পাৰিছে ইয়াত প্ৰায় 12-18 ওপৰত কল আছে। চাওক গতিকে বন্ধুসকল, কলগছ ৰুলেই নহ'ব, ইয়াৰ প্ৰতিও বহুত প্ৰতিপালন দায়িত্ব আছে। দায়িত্ববিলাক ভালকৈ কৰিলে মোৰ আজি এটুকুৰা কল ইমান লছ খাবলগীয়া নহ'লহেঁতেন। দেখিছে একেই কল, ইয়াৰ নিচিনাই কল মই আগত বেচিছোঁ। 1 টকা বেচিছোঁ 450, আৰু এটুকুৰাও 450 টকাই দাম হ'লহেঁতেন। আৰু এমাহমান থকা আৰু আছে, দেখুৱাই আছোঁ। চাওক কি ধুনীয়া ধুনীয়া কল মোৰ এই দশা হৈ গ'ল। চাওক এটুকুৰা কলো বহুত ডাঙৰ কল আছিলে, কেনেদৰে পৰি গ'ল। বন্ধু বান্ধৱীসকল, কেৱল গছ গছনিৰ প্ৰতি প্ৰতিপালো কৰিব লাগিব। মই যদি ভালদৰে গছকেইজোপা ভালদৰে ঠেকা দি ৰাখিলোহেঁতেন, এনেদৰে আজি পৰি নগ'লহেঁতেন। কি কাৰণে ভাবিছিলোঁ, অলপ দিন থাকি যাব, ঠেকা দি এলাহ কৰি আছিলোঁ, যাৰ বাবে মোৰ ইমান লছ হৈ গ'ল। সেইবাবে লছ এলাহ নকৰিব, আপোনালোকেও এইবিলাক কল গছ থাকিলে ভালদৰে প্ৰতিপাল কৰিব। এনেদৰে এজোপাও হাউলি গৈছিলে, এনেদৰে ঠেকা থুকুলি দি মেলি ৰাখিব। দেখিছে